উপনির্বাচনৰ পিছতহে সম্প্ৰসাৰণ হ'ব মন্ত্ৰীসভাৰ। মন্ত্ৰীসভাত কোন সোমাব তাক লৈ চলিছে জল্পনা কল্পনা। মুখ্যমন্ত্ৰীৰ ইংগিতে কোন বিধায়কলৈ আনিছে হাঁহি। মন্ত্ৰীসভা সম্প্ৰসাৰণক লৈ ইতিমধ্যে দিশপুৰৰ বাহিৰে ভিতৰে চলি আছে গুণা কথা। 15 আগষ্টৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটাব বুলি চৰ্চা হৈছিল, কিন্তু সোমবাৰে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসভা সম্প্ৰসাৰণ উপ নিৰ্বাচনৰ পিছতহে হোৱাৰ সম্ভাৱনা আছে বুলি মন্তব্য কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ কেতিয়া হ'ব সেয়া এতিয়াও নিশ্চিত নহয়। উপ নিৰ্বাচন আৰু ৰাজ্যসভাৰ নিৰ্বাচনক লৈহে এতিয়া মুখ্যমন্ত্ৰী ব্যস্ত, গতিকে উপ নিৰ্বাচনৰ পিছত হয়তো সম্প্ৰসাৰণ হ'ব পাৰে। মই সেই বিষয়ে দুটা মাইণ্ডত আছো যে উপ নিৰ্বাচনৰ আগত কৰিম নে পিছত কৰিম। ৰাজ্যসভাৰ যি 2খন আসন খালী হৈছে তাত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী তালিকাখন আমি কেন্দ্ৰীয় নেতৃবৃন্দলৈ প্ৰেৰণ কৰিম আৰু আহিবলগীয়া 5টা উপনিৰ্বাচনৰ প্ৰাৰম্ভিক আলোচনা এটাও আমি কৰিম। একে সময়তে সম্ভাব্য মন্ত্ৰীৰ তালিকা প্ৰস্তুত কৰিও আচলতে থমকি ৰব লগা হৈছে মুখ্যমন্ত্ৰী। সেয়ে মুখ্যমন্ত্ৰী অপেক্ষা কৰিব লগা হৈছে উপ নিৰ্বাচনলৈ। সূত্ৰ অনুসৰি 26ৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি হ'ব মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। 2026ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য কৰি সমগ্ৰ অসমত ৰাজনৈতিক সন্তুলন ধৰি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে পুনৰ গঠন কৰিব বিচাৰিছে মন্ত্ৰীসভা। অসমৰ জনবহুল জনগোষ্ঠীসমূহৰ প্ৰতিনিধি যাতে মন্ত্ৰীসভাত থাকে তাৰ ওপৰতো মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰিছে। সূত্ৰ অনুসৰি ব্ৰহ্মপুত্ৰৰ দক্ষিণ প্ৰান্তৰ পৰা আছে বহুকেইগৰাকী মন্ত্ৰী। পিছে নামনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰ আৰু বৰাক উপত্যকাৰ পৰা নাই এজনো মন্ত্ৰী। গতিকে সকলো ৰক্ষা কৰি নামনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ প্ৰান্তৰ পলাশবাৰীৰ পৰা ধুবুৰীলৈকে সামৰি এজন আৰু বৰাক উপত্যকাৰ পৰা এজনক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰাৰ সম্ভাৱনা আছে। এই ক্ষেত্ৰত চৰ্চাত আছে হিমাংগ ঠাকুৰীয়া, কৃষ্ণেন্দু পাল, সুশান্ত বৰগোহাঁই, পল্লৱ লোচন দাস, কৌশিক ৰায়ৰ নাম। মন্ত্ৰীসভাত স্থান যিগৰাকীয়ে নাপাওঁ কিয় সকলো অপেক্ষা কৰিব লাগিব উপ নিৰ্বাচন পৰ্যন্ত, যি কথাৰ ইতিমধ্যেই নিশ্চিতি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।